কবি সর্বেশ্বর কটকী দেবলৈ প্রণিপাত জনায় আজি তেওঁর এটি কবিতা পাঠ কৰিবলৈ লৈছো। কবিতার শিরোনাম কুলি। শুনেনো স্রজিলে শুৱতি মাতেৰে তোমাক কলিয়া কুলি, বছৰি বছৰি জনাই দিয়াহি বসন্ত আহিল বুলি। কোনে সোঁৱৰাই বছৰি বছৰি আহিব তোমাক দিয়ে, কাৰ কথামতে উৰি গুচি যোৱা কোনে বা তোমাক নিয়ে। কোনে চিনুৱাই বাট পথ দিয়ে, কোন বাটে আহা তুমি, কোন ঠাইলৈ গুচি যোৱাকৈ কতে বা জনমভূমি। যেতিয়াই তুমি ভুমুকি মাৰাহি কোনোবা দেশৰ পৰা, গছ লতিকাই উঠে সাজি কাচি নৱসাজ ধৰে ধৰা। তোমাৰ মাতত আছে নেকি যাদু বুজিব নোৱাৰো ভাওঁ, তাকে শুনো বুলি যাওঁ বনলৈ শুনি বৰ মৌ যাওঁ। শুনি শুনি মোৰ নুগুচে হেঁপাহ, পাহৰো ঘৰৰ ফালে, তোমাৰ নিচিনা হৈ যেন মই উৰি যাম কৰবালৈ।